সকলোলৈ নমস্কাৰ জনাইছোঁ আৰু মই এঞ্জেল হিমাক্ষী আপোনালোক সকলোলৈ মোৰ প্ৰথমটো ব্লগলৈ স্বাগতম জনাইছোঁ। মই এই চেনেলটোলৈ নতুনকৈ আহিছোঁ, গতিকে কিবা ভুল ভ্ৰান্তি হ'ব পাৰে, আপোনালোকে ভুলবোৰ যাতে মোক আঙুলিয়াই দিয়ে আৰু আগবাঢ়ি যাবলৈ যাতে মৰম আশীৰ্বাদ কৰে তাকেই কামনা কৰিলোঁ। মই আজি আপোনালোকক আমাৰ কলেজখন জাগিৰোড কলেজখনৰ কিছু পৰিৱেশ দেখাবলৈ চেষ্টা কৰিম। আহক, নহ'লে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু যদি ভাল পায় ভিডিঅ'টো চাই তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।